এইখিনি মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। সমগ্ৰ দেশতে লকডাউন চলি থকাৰ সময়তে কালি আৰু আজি পুৱাৰ ভাগত টেঙাখাটৰ ইউকো বেংক, অসম গ্ৰামীণ বিকাশ বেংক আৰু টেঙাখাট চহৰৰ গেলামালৰ দোকানসমূহত কিছু সংখ্যক লোকে চৰকাৰী নীতিৰ নিৰ্দেশনাক অংগসত প্ৰদৰ্শন কৰি ভিৰ কৰা পৰিলক্ষিত হয়। চৰকাৰে বেংকযোগে আগবঢ়োৱা আৰ্থিক সাহায্যৰ ধন উলিয়াবলৈ অঞ্চলটোৰ বিভিন্ন গাঁৱৰ পৰা অহা পুৰুষ মহিলাই বেংককেইটা ভিৰ কৰা পৰিলক্ষিত হয়। এই লোকসকলক আৰক্ষীয়ে সামাজিক দূৰত্ব বজাই ৰাখিবলৈ বাৰে বাৰে সকীয়াই থকাৰ পাছতো একেই পৰিস্থিতি সৃষ্টি হয়। আৰু আইন শৃংখলা নমনাৰ পৰিপ্ৰেক্ষিতত আজি টেঙাখাট আৰক্ষীয়ে 40খন বাইক আৰু স্কুটি জব্দ কৰিবলৈ সক্ষম হয়। দৈনিক দেশখনত বাঢ়ি অহা কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা তথা এই ৰোগৰ ভয়াৱহতাৰ কথা উপলব্ধি কৰিব নোৱাৰা এইসকল লোকে সচেতন মহলক চিন্তিত কৰা পৰিলক্ষিত হয়। গ্ৰাহকৰ পৰা সামাজিক দূৰত্ব বজাই ৰাখি লেনদেন কৰিবলৈও বেংক কৰ্তৃপক্ষক আহ্বান জনাইছে অঞ্চলটোৰ সচেতন মহলে। কিমান টাইম হ'ল আপোনালোকে আজি ইয়াত? 2 ঘণ্টামান হ'ল। এতিয়ালৈকে আপোনালোকে একোৱে হোৱা নাই তো সম্ভৱ হ'বনে আজিলৈকে? আজি আপোনালোকে পইচা পোৱা ইয়াত যিটো আমি লাইন দেখিছোঁ, আপুনি ক'ৰ পৰা আহিছে? গন্ধিয়া পৰা আহিছে। অন্যথা অঞ্চলটোত আমেৰিকা আৰু ইটালীৰ সদৃশ পৰিস্থিতিৰ সম্ভাৱনীয়তাকো নুই কৰিছে সচেতন মহলে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাট লাইভ।